ঠাণ্ডা দিনটো একচুৱেলি জুই কৰাৰ কাৰণে ভাল লাগে আৰু জুইত পুৰি খাবও পাওঁ। এনেই কি হয় ইমান জুইত পুৰা নহয়। এইফালে আলু পুৰি ল'লোঁ, এইফালে বিলাহী, ইয়াতে পিঁয়াজ আৰু শুকান জলকীয়া পুৰি, অকণমান মোহাৰি দিয়া, ভাঙি দিয়া, তাৰপিছত নহৰু, ধনিয়া। মোৰ কথাই আমনি কৰেনে তুমি যেতিয়া নিজানত পঢ়া মোৰ ছবি আৰু এইফালে আছে লোকেল চিকেন জুইত বনোৱা।